Hello and welcome to Inspiration IAS. Myself Noyanjyoti Barman. Daily news analysis or ajire khitantut. Ami 7 December 2020 sonor the Assam Tribune paper kon analysis koribole agborisu. UPSC APSC porikhar babe Inspiration IAS or torofor pora free study material provide kori thoka hoise. Daily MCQ, bislekhon adir nisina. Free study material songroh koribole apnaloke amar website www.inspirationis.org login koribo pare. Logote amar social media platform Facebook, Instagram, YouTube aru Telegram por apnaloke amar unnotomanor je study material kheya download koribo pare. Amar UPSC APSC foundation batch or online offline duita madhyamote class choli ase. Apnaloke nijoke enroll koribole amar website othoba amar phone number jogajog koribo pare. APSC prelims 2021 or babe all Assam free mock test series amar Inspiration IAS or torofor pora conduct kora hoise. যোৱাকালি 6 ডিসেম্বৰৰ পৰা আমাৰ মক টেষ্ট সমূহ ষ্টাৰ্ট হৈছে আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিবলৈ আমাৰ ৱেবছাইট অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে এতিয়া চাওঁ হক আজি আসাম ট্ৰিবিউনখনৰ মেইন ইম্পৰটেন্ট টপিক কিটা কি কি আছে প্ৰথম ইম্পৰটেন্ট টপিক যেহেতু আজি আৰ্ম ফৰ্সেছ ফ্লেগ ডে গতিকে সেইটোক আমি এটা ফাৰ্ষ্ট ইম্পৰটেন্ট টপিক বুলি ধৰি লৈছোঁ ছেকেণ্ড এন্থ্ৰাক্স স্কেয়াৰ ইন জয়পুৰ ৰিজাৰ্ভ ফৰেষ্ট थर्ड इम्पर्टेन्ट टपिक विवाद से विश्वास और आमार रेगुलर खितान क्विज सेक्शन सो द फर्स्ट इम्पर्टेन्ट टपिक इज आर्म फोर्सेस फ्लैग डे भारत जी तीन शक्ति इंडियन आर्मी इंडियन नेवी और इंडियन एयरफोर्स ये तीन शक्ति लगे आर्म फोर्सेस फ्लैग डे आम अबजार्व कर 1949 सन और 7 डिसेम्बर तारीख तो आम आर्म फोर्सेस फ्लैग डे हिसाब से पालन कर दिन तो किहर कारण পালন কৰা হয় সেই বুলি ক'লে আমি এটা কথা গম পালোঁ যে ডেডিকেটেড টুৱৰ্ডছ কালেকশ্যন অফ ফাণ্ডছ ফ্ৰম দ্য পিপল আমাৰ যি জনসাধাৰণ সেই সাধাৰণ মানুহৰ পৰা এটা ফাণ্ড এটা কালেকশ্যন কৰা হয় আৰু এই ফাণ্ডটো কিহৰ কাৰণে কালেকশ্যন কৰা হয় সেয়া আমি জানো আহক দ্য থ্ৰী চিফ পাৰ্পাজেছ বিহাইণ্ড দ্য ফ্লেগ ডে অবজাৰ্ভেঞ্চ আৰ প্ৰথম কথা হ'ল যে যি ৰিহেবিলিটেটিং বেটেল কেজুৱেলিটিজ আছে মানে আমাৰ যুদ্ধত যিখিনি আপোনাৰ কেজুৱেলিটি হয় মানে যিকোনো এখন যুদ্ধ হওক যিকোনো এটা টেৰৰ আউটফিটে হওক তেনেকুৱা কিবা ক্ষেত্ৰত যদি আমাৰ কেজুৱেলিটি যিখিনি হয় সেইখিনি যিখিনি ৰিহেবিলিটেশ্যন আছে সেই ৰিহেবিলিটেশ্যনৰ কাৰণে আমাৰ জনসাধাৰণৰ পৰা এটা ফাণ্ড কালেকশ্যন কৰা হয় আৰু সেইখিনি দিয়ে সেই যিখিনি নীডছ সেইখিনি ফুলফিল কৰা হয় দেন টেকিং কেয়াৰ অফ দ্য ৱেলফেয়াৰ অফ দ্য ছাৰ্ভিং পাৰ্চনেল এণ্ড দেয়াৰ ফেমিলিজ আমাৰ দেশৰ সেৱাত লাগি আছে যিখিনি ছলজাৰ্ছ সেই ছলজাৰ্ছখিনিৰ যিখিনি ফেমিলি সেই ফেমিলিখিনিৰ কল্যাণৰ বাবেও এই ফাণ্ডটো ইউজ কৰা হয় দেন ৰিছেটলিং এণ্ড ৱেলফেয়াৰ অফ এক্স ছাৰ্ভিচমেন এণ্ড দেয়াৰ ফেমিলিজ যিখিনি এক্স ছাৰ্ভিচমেনছ আছে ৰিটায়াৰ্ড পাৰ্চনেলছ আছে তেওঁলোকৰ যিখিনি ৰিছেটলিং আৰু ৱেলফেয়াৰ মানে কল্যাণৰ অৰ্থে এই ফাণ্ডটো ইউজ কৰা হয় অন দিছ ডে দ্য জেনেৰেল পপুলেশ্যন উড বি ডিষ্ট্ৰিবিউটেড স্মল ফ্লেগছ ইন ৰিটাৰ্ণ ফৰ দেয়াৰ মনিটেৰী কণ্ট্ৰিবিউচনছ দেট উড গ' ইন টু দ্য ৱেলফেয়াৰ অফ ইণ্ডিয়াজ আৰ্মি নেভি এয়াৰফৰ্চ পাৰ্চনেল এই যি কালেকশ্যন অফ ফাণ্ডছ আছে এইখিনি এখন বোৰ্ড আছে সৈনিক ৱেলফেয়াৰ বোৰ্ডত এই পইচাবিলাক জমা হয় এই ফাণ্ডখিনি জমা হয় আৰু তেওঁলোকে একৰ্ডিংলি সেই ফাণ্ডখিনি ইউটিলাইজ কৰে আৰু যেতিয়া এই ফাণ্ডখিনি আমাৰ দিয়া যাব যিবিলাক চিটিজেনে আপোনাৰ এই ফাণ্ডখিনি ডনেট কৰিব সেই চিটিজেনক কি কৰা হয় একোখন ইণ্ডিয়ান ফ্লেগেৰে সন্মান জনোৱা হয় তোমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা আমি জানিবলগা কথা যে আৰ্ম ফৰ্চেছ ফ্লেগ ডে কোন তাৰিখে পালন কৰা হয় কিমান তাৰিখৰ পৰা পালন কৰি আহিছে আৰু কি কাৰণত ইয়াক পালন কৰা হয় তো ইয়াৰ লগত ৰিলেটেড এটা কুৱেশ্যন আপোনালোকে আগবঢ়াইছোঁ এইটো হ'ল হুইচ ডে ইজ অবজাৰ্ভড এজ ইণ্ডিয়ান আৰ্মি ডে ইণ্ডিয়ান আৰ্মি ডে কিমান তাৰিখে পালন কৰা হয় 15 অক্টোবৰ 8 অক্টোবৰ 15 জানুৱাৰী নে 4 ডিচেম্বৰ আপোনালোকে আমাক শুদ্ধ উত্তৰটো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আমি ইয়াৰ যি এনচাৰ সেয়া ভিডিঅ'টোৰ শেষৰ ফালে আপোনালোকক প্ৰভাইড কৰিম চ' দ্য নেক্সট ইম্পৰ্টেণ্ট টপিক ইজ এন্থ্ৰাক্স স্কেয়াৰ ইন জয়পুৰ ৰেইন ফৰেষ্ট এতিয়া আমি চাওঁ আহক এন্থ্ৰাক্সনো কি এন্থ্ৰাক্স এবিধ বেমাৰ যি আপোনাৰ বেচিলাছ এন্থ্ৰাচিছ নামৰ বেক্টেৰিয়াৰ পৰা উদ্ভৱ হয় আৰু এইটো এটা এনেকুৱা টাইপৰ বেক্টেৰিয়া যিয়ে আপোনাৰ মানে ডৰমেণ্ট ষ্টেজত থাকে ইন দ্য ফৰ্ম অফ স্পৰ্ছ স্পৰ হিচাপে ক'ত থাকে যে যিটো আপোনাৰ মৃত জীৱ জন্তু থাকে বা আমি যিটো গাত কৰি পুতি থৈ দিওঁ জীৱ জন্তু মৰিলে তো তেওঁলোকৰ গাত বহুদিনলৈ এইটো ডৰমেণ্ট ষ্টেজত থাকে যিবিলাক ইনফেক্টেড অলৰেডি ইনফেক্টেড এনিমেলছ আছে তেওঁলোকৰ গাত এইটো ডৰমেণ্ট ষ্টেজত বহুদিনলৈ থাকি যায় আৰু তাৰ পৰাই কি হয় যদি কিবা কাৰণত ধৰক আপোনাৰ কিবা কণ্টেক্টত আহে আদাৰ এনিমেলছৰ তেতিয়া সেই এনিমেললৈ এই বেমাৰটো এন্থ্ৰাক্সটো বিয়পিব পাৰে
ইট ক্যান অকার ইন ফোর ফর্মস স্কিনস লাংস ইন্টেস্টাইনেল এন্ড ইনজেকশন এইটো স্কিন লাং আৰু ইনটেষ্টাইন আৰু ইনজেকশ্যনৰ দ্বাৰা ই কি হয় মানে ইয়াত এফেক্ট কৰিব পাৰে কি হয় স্কিনৰ ক্ষেত্ৰত যে আমাৰ ছালত কলা এটা ঘাঁহৰ নিচিনা সৃষ্টি হ'ব আৰু সেইটো কি হয় বহুত ডাঠ হয় আৰু বহু দিনলৈ থাকে আৰু তাৰপাছত আমি ইয়াৰ ডায়েগনচিছ কৰিলে গম পাওঁ যে সেইটোৱে কি হৈছে যে স্কিনত যিটো ডিজিজ হয় আপোনাৰ এন্থ্ৰেক্স সেইটোৱে হ'ল স্কিনত হোৱা এন্থ্ৰেক্স বেমাৰ আৰু ইয়াৰ আগতে আৰু এটা কথা আমি জানি লোৱাটো ভাল হ'ব যে যি স্কিন হয় সেই স্কিনত কি হয় যে যদি উইদাউট ট্ৰিটমেণ্ট যদি একো ট্ৰিটমেণ্ট নাপাওঁ আমি তেতিয়াহ'লে কি হয় ইয়াৰ এই স্কিনৰ যি এন্থ্ৰেক্স বেমাৰ ইয়াৰ যিটো কেজুৱেলিটিজ মানে ডেথ যিটো মৃত্যু হয় এতিয়ালৈকে 24% ইয়াক ৰিকগনাইজ কৰা গৈছে যে স্কিনৰ ক্ষেত্ৰত যদিহে এন্থ্ৰেক্সটো হয় আৰু ইয়াৰ যদি আপোনাৰ ট্ৰিটমেণ্ট নচলে তেতিয়াহ'লে 24% ইয়াৰ মৰ্টেলিটি ৰেট দেখা গৈছে আৰু লাংছৰ ক্ষেত্ৰত ইয়াৰ মৰ্টেলিটি ৰেট 50-80% যদিও ইয়াৰ ট্ৰিটমেণ্ট কৰাও হয় তথাপিও কি হয় যদি লাংছত এটেক কৰে তেতিয়াহ'লে কি হয় 50-80% আপোনাৰ এন্থ্ৰেক্সত মৃত্যু হোৱাৰ দেখা গৈছে এতিয়ালৈকে লাংছত হ'লে কি হয় ডেফিনেটলি লাংছত আমি কি হ'ব যে উশাহ নিশাহত আমি কষ্ট পাম চুটি হয় উশাহ নিশাহ তাৰপাছত হয় আপোনাৰ যিটো চেষ্ট পেইন বুকুৰ বিষ হয় তাৰপাছত জ্বৰ হয় তো এনেকুৱা কিছুমান লগতে ইনহেলেশ্যন প্ৰব্লেম মানে উশাহ নিশাহৰ প্ৰব্লেমটো হোৱাৰ লগে লগে আমি গম পালোঁ যে কি এইটো এটা লাংছত হোৱা এটা এন্থ্ৰেক্স আফটাৰ ডায়েগনচিছ ডায়েগনচিছ কৰাৰ পাছত আমি গম পাম যে এন্থ্ৰেক্স হৈছে লাংছত এটেক কৰিছে দেন ইনটেষ্টাইনেল ইনটেষ্টাইনেলটো কি হয় যে 25-75% ইয়াৰ আকৌ মৰ্টেলিটি ৰেট ইনটেষ্টাইনত 25-75% ইয়াৰ মৰ্টেলিটি ৰেট উইদাউট ট্ৰিটমেণ্ট যদিহে ইয়াক ট্ৰিটমেণ্ট কৰা নাযায় তেতিয়াহ'লে 25-75% ইয়াৰ মৃত্যুৰ হাৰ এতিয়ালৈকে দেখা গৈছে আৰু ইনজেকশ্যন ফৰ্মটোত কি হয় জ্বৰ হ'ব লগতে ফোঁহা টাইপৰ হ'ব মানে বইল ওলাব বইল ওলোৱাৰ লগে লগে এন্থ্ৰেক্সটো ইয়াত দেখা দিয়ে দেহত দেখা দিয়ে চ' এন্থ্ৰেক্স ইজ স্প্ৰেড বাই কণ্টেক্ট উইথ দ্য বেক্টেৰিয়াম স্পৰ্ছ উইচ অফেন এপিয়াৰ ইন ইনফেক্সিয়াছ এনিমেল প্ৰডাক্টছ যদি সেই বেক্টেৰিয়াৰ স্পৰ্খিনি কি হয় আদাৰ এনিমেলছৰ লগত কণ্টেক্টত আহে তেতিয়া এই বেমাৰটো বিয়পাৰ বহুতখিনি চান্সেছ থাকে কণ্টেক্ট ইজ বাই ব্ৰিডিং ইটিং অৰ থ্ৰু এন এৰিয়া অফ ব্ৰকেন স্কিন যদিহে ধৰক কিবা এটা ঘাঁ হৈ আছে আমাৰ অলৰেডি স্কিনটো আমাৰ ধৰক ছালটো ছিগিছে বা কিবা এটা ঘাঁ হৈ আছে আমাৰ অলৰেডি তেতিয়া কি হয় এই এন্থ্ৰেক্সটো বিয়পাৰ সম্পূৰ্ণভাৱে চান্স থাকে আৰু শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়া তাৰ দ্বাৰাও এন্থ্ৰেক্সটো বিয়পিব পাৰে খাদ্যভ্যাসৰ লগত আমাৰ এন্থ্ৰেক্সটো বিয়পিব পাৰে গতিকে এনেকৈ এন্থ্ৰেক্স এটা এনিমেলছৰ পৰা এটা এনিমেলছলৈ বিয়পি পৰে ইট ডাজেণ্ট টিপিকেলি স্প্ৰেড ডাইৰেক্টলি বিটুইন পিপল মানুহৰ ক্ষেত্ৰত কিন্তু ডাইৰেক্টলি তেনেকৈ মানে মেন টু মেন ধৰক আপোনাৰ কি হয় এনেকৈ এন্থ্ৰেক্সটো তেনেকৈ ট্ৰান্সমিট হোৱা দেখা নাযায় এতিয়া এই যে এন্থ্ৰেক্স বেমাৰ এই এন্থ্ৰেক্স বেমাৰটোৰ কিছুমান ৰিস্ক ফেক্টৰ আপোনাৰ কেনেকুৱা মানুহৰ ক্ষেত্ৰত থাকে যিবিলাকে ধৰক এনিমেলছৰ লগত কাম কৰি থাকে ট্ৰেভেলাৰ্ছৰ ক্ষেত্ৰত কি হয় দেশ বিদেশ ঘূৰি থকা এতিয়া কিছুমান জেগাত আপোনাৰ ডমিনেণ্ট জেগা কিছুমান আছে যেনেকৈ ছাউথ আফ্ৰিকা এনেকুৱা জেগাবিলাকত কি হয় এই বেমাৰবিলাকৰ প্ৰাদুৰ্ভাৱ বেছি দেখা গৈছে ছাউথ আফ্ৰিকা ভিজিট কৰাৰ ফলত কেতিয়াবা কি হয় যে তাতে যদি সেই ডিজিজটো অলৰেডি আউটব্ৰেক হৈ আছে তাৰ পৰা যদি আমাৰ যেনেকৈ আমাৰ কৰোণা ভাইৰাছ আহিলে চাইনাৰ পৰা বুলি আমাৰ অলৰেডি বহুত ৰিচাৰ্চত কোৱা গৈছে তেনেকৈ এই এন্থ্ৰেক্সটো বেলেগ এটা জেগাৰ পৰা আহিব পাৰে সেইকাৰণে কি হয় যে ট্ৰেভেলাৰ্ছৰ পৰাও এইটো আপোনাৰ বিয়পা বুলি ক'ব পাৰে বা তেওঁলোক বেছি মানে এফেক্ট হয় দেন পষ্টেল ৱৰ্কাৰ্ছ এবাৰ শুনা গৈছিলে যে পষ্ট কাৰ্ডত কোনোবাই এন্থ্ৰেক্সৰ যিটো বীজাণু সেয়া পঠাই দিছিলে যিটো মানে বেক্টেৰিয়া এইটো পঠাই দিছিলে চ' সেইটো কাৰণতে কি হয় পষ্টেল ৱৰ্কাৰ্ছবিলাকৰো এটা হাই ৰিস্ক এটা থাকি যায় এতিয়া ইয়াৰ নিৰূপায় যি প্ৰক্ৰিয়া সেয়া কি হ'ব ইমিউনাইজেশ্যন যদি কৰোঁ ইয়াক নিৰ্মূল কৰিব পৰা যায় যিটো জেগাত আপোনাৰ আউটব্ৰেক হৈছে তাত ইমিউনাইজেশ্যন কৰিব লাগিব দেন 2 মাহৰ কোৰ্চ এটা দিয়া যায় 2 মান্থছ এটা কোৰ্চ এটা দিয়া যায় এণ্টিবায়'টিক্সৰ ইয়াৰ যদি আমি নামবিলাক জানিব পাৰোঁ এণ্টিবায়'টিক্সকেইটাৰ নামকেইটা এবাৰ কৈ দিছোঁ যে এণ্টিবায়'টিক্স লাইক চাইপ্ৰফ্লক্সেচিন দেন লেভ'ফ্লক্সেচিন ডক্সিচাইক্লিন চ' এনেকুৱা ধৰণৰ এণ্টিবায়'টিকৰ দ্বাৰা কি হয় এই 2 মান্থছৰ এটা এণ্টিবায়'টিকৰ কোৰ্চ দিয়া হয় এন্থ্ৰেক্সৰ মানে এন্থ্ৰেক্স বেমাৰত আৰু ইয়াৰ ট্ৰিটমেণ্টৰ পদ্ধতি দুটা আছে এটা হ'ল এণ্টিবায়'টিকটো আমি অলৰেডি ক'লোঁ যে এণ্টিবায়'টিক হয় দেন আপোনাৰ এণ্টিটক্সিন এই এণ্টিবায়'টিকটো আপোনাৰ যিটো এইটো ডিপেণ্ড কৰিব যে এণ্টিবায়'টিক দিব নে টক্সিন এণ্টিটক্সিন দিব
কারণ এন্টিটক্সিন যেতে আপনার ব্লাডত আপনার গোটেই টক্সিক সাবস্টেন্স ভর্তি হয়ে যাব, যেটা এন্টিটক্সিনটো আপনার ইউজ করা হয়। যদি এই ওয়াইড স্প্রেড যেটা ইনফেকশন হয়, ওয়াইড স্প্রেড ইনফেকশন হলে এন্টিটক্সিন ইউজ করা হয়। দেন অ্যান্টিবডিজ আপনার এই টাইপটা চাই লোব যে কি ধরনের অ্যান্থ্রাক্সটো হয়েছে, আর সেই ধরনের আপনার অ্যান্টিবডিজ দিয়া যাব। অ্যান্টিবডিজ লাইক সাইক্রোফ্লক্সিন, ফ্লক্সাসিন, দেন লেভোফ্লক্সাসিন আর ডক্সিসাইক্লিন। আর এটিালেকে ধরক 2000 কেসেস পার ইয়ার আহে, 2000 কেসেস পার ইয়ার মানে অ্যান্থ্রাক্সত আপনার দেখা যায়। গতি অ্যান্থ্রাক্সের উপর ইমানখিনি আসলে এটা চাও হোক আমি জয়পুর রেইন ফরেস্ট, এটা জয়পুর রেইন ফরেস্টের কনটেক্সত আমার কথাখিনি কোয়া গৈছিল নিউজটুত। গতি আমি জয়পুর রেইন ফরেস্ট কি হয় কোট আছে এবার আমি চাই লো। সো জয়পুর রেইন ফরেস্ট ইজ ইন্ডিয়াস ইস্টার্ন মোস্ট রেইন ফরেস্ট। আমি গম পালো ইস্টার্ন মোস্ট রেইন ফরেস্ট অসমত আছে আমার, কোট আছে অসমর স্প্রেড ওভার অ্যান এরিয়া অফ 108 স্কোয়ার কিলোমিটার। সো ইয়ার এরিয়াটো কৈছে 108 স্কোয়ার কিলোমিটার। আর আছে আমার কোট ডিব্রুগড় আর তিনচুকিয়া ডিস্ট্রিক্টর যখন দিহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুরি, সেই দিহিং পাটকাই ওয়াইল্ড লাইফ সেঞ্চুরির একটা পার্ট হয় আপনার জয়পুর রেইন ফরেস্ট। আর ইয়াত থাকা যে ফ্লোরা অ্যান্ড ফনা সেয়ার বিষয়ে অকনমান আমি এবার চাই লৈছো যে কি কি থাকিব পারে। মোর দেন 102 স্পেসিস অফ অর্কিডস আছে। দেন আজার, সেগুন, নাহর, সাম এনেকুৱা ধরনের গছ আছে, মূল্যবান গছ আছে আসলতে। আর দেন হলং, হলং ইজ দ্য ডমিনেন্ট স্পেসিস অফ ট্রিজ হিয়ার। হলং গছটো ইয়াতে মেইনলি ডমিনেন্ট স্টেজত আছে, মানে বহুতখিনি হলং গছ ইয়াত পোৱা যায়। এটা হলং বুলি কোৱাৰ লগে লগে আমি হলংটো হাইলাইট কৰা আছে, কাৰণটো কি হলং আমাৰ কি হয় আপোনালোকে সকলোৱে জানে যে হলং হল আমাৰ ষ্টেট ট্ৰি। আৰু হলংৰ সাইণ্টিফিক নেমটো আমি জনাটো ভাল, সেয়া হল ডিপ্টেরোকার্পাস রেটুসাস। সো ডিপ্টেরোকার্পাস রেটুসাস হলংৰ সাইণ্টিফিক নেম। আৰু এই হলংৰ নামেৰে আৰু এখন কি আছে ওয়াইল্ড লাইফ সেঞ্চুরি আছে, হলংগাপাৰ ওয়াইল্ড লাইফ সেঞ্চুরি। আপনাদের এই আমার কমেন্ট সেকশনত জানাকসুন যে হলংগাপাৰ ওয়াইল্ড লাইফ সেঞ্চুরি কোন জায়গাত আছে আর কিয় বিখ্যাত, লগতে জানাবো যে হলংগাপাৰ ওয়াইল্ড লাইফ সেঞ্চুরি কিহর কারণে বিখ্যাত হয়। দেন জয়পুর রিজার্ভ ফরেস্টত পাওয়া ফনাখিনি এবার চাই লো যে রয়্যাল বেঙ্গল টাইগার পাওয়া যায় বলে কয়, ক্লাউডেড লিওপার্ড, কমন লিওপার্ড, গোল্ডেন ক্যাট, মার্বল ক্যাট, এলিফেন্ট। ইয়ার লগতে আরো একটা কথা কই দিছো যে দিহিং পাটকায় যেটো এলিফেন্ট রিজার্ভ আছে ন, গতি এলিফেন্টও তাত থাকিবই। গতি হর্নবিলস, নেক্সট আছে ফ্লাইং স্কুইরেলস, পাইথনস, স্পটেড ডিয়ার, লঙ্গুর। তো এই এই স্পেসিসবিলাক কি হয় এই জয়পুর রেইন ফরেস্টত পোৱা যায়। এতিয়া ইয়াৰ লগত রিলেটেড একটা কোয়েশন আপোনালোকে আগবঢ়াইছো, কোয়েশনটো হৈছে যে অসমৰ কোনখন বিলক রামসর কনভেনশন যেটো মানে রামসর সাইট, এই রামসর সাইটৰ আন্ডাৰত কোনখন বিলক কোনখন ওয়েটলেন্ডক মানে রিকগনাইজ করা হয়েছে, মানে নেম দ্য অনলি ওয়েটলেন্ড অফ আসাম হুইচ হ্যাজ বিন লিস্টেড আন্ডার রামসর কনভেনশন। আপনাদের নামটো কব লাগে যে কোনখন রামসর কনভেনশনের আন্ডারত আছে, মাগুরি বিল, দীপর বিল, সোন বিল আর চান্দুবি বিল। সো দ্য নেক্সট ইম্পর্টেন্ট টপিক ইজ বিবাদ সে বিশ্বাস, বিবাদ সে বিশ্বাস স্কিম। এই স্কিমটোর আন্ডারত কি হয় আমি এবার জানি লৈছো। আর ইয়াত এইটো নিউজত কিয় আছে, প্রথম কথা হল যে এন্টিটিস ফাইলিং ডিক্লারেশন আন্ডার দ্য ডাইরেক্ট ট্যাক্স ডিসপিউট রিজলিউশন স্কিম, বিবাদ সে বিশ্বাস। এইটো কি হয় ডাইরেক্ট ট্যাক্স ডিসপিউট রিজলিউশন স্কিম হয় বিবাদ সে বিশ্বাস। ক্যান রিভাইজ দেম টিল দ্য টাইম ট্যাক্স অথরিটিস ইস্যু সার্টিফিকেট মেনশনিং ডিটেলস অফ ট্যাক্স এরিয়ার অ্যান্ড দ্য অ্যামাউন্ট পেয়েবল দ্য ইনকাম ট্যাক্স ডিপার্টমেন্ট হ্যাজ সেড। তো এইটো কথা কিয় ওলাইছে যে যিখিনি যেটো ডাইরেক্ট ট্যাক্স আমার দিব থাকে আৰু ডাইরেক্ট ট্যাক্সৰ লগত যেটো ডিসপিউট জড়িত হৈ থাকে, ধৰক আমি বহু বছৰ ধৰি পেলাই কি কৰা নাই, আমি ট্যাক্স দিয়া নাই, আমি সাপোজ ইনকাম ট্যাক্স দিয়া নাই, তো তেতিয়া কি হয় যে সেইটো আপনার পেন্ডিংটো হৈ থাকিলে অলরেডি, তাৰ লগতে আপনার তাত পেনাল্টি লাগিব। গতি সেইটো কি হব যে এইটো কোর্টত যাব আৰু কেস চলিব। এতিয়া সরকারে এটা স্কিম আনিছে নতুনকে যে বিবাদ সে বিশ্বাস বুলি পেলায়। এই স্কিমটোৰ আন্ডাৰত কি হব যে রিডিউস ইনকাম ট্যাক্স পেন্ডিং লিটিগেশন, তার মানে ইনকাম ট্যাক্সর যেখানে পেন্ডিং থাকে সেই পেন্ডিংখিনির লগত যেটা লিটিগেশন মানে যেখানে কেস আপনার জড়িত হয়ে থাকে সেইখিনি আপনার কমাবলে কি করেছে এই বিবাদ সে বিশ্বাস স্কিমটো আনিছে। মানে সরকারে কি করেছে যে এই গোটেইখিনি এটা কি হয় ওয়েভার এটা দি পেলায়, এটা মাফি এটা দি পেলায় কি করব বিচাৰিছে যে ইনকাম ট্যাক্সটোৰ যেটো ফ্লো, যেটো আপনার রেভিনিউ কালেকশনের ফ্লো গভর্নমেন্টর, সেই বস্তুখিনি মানে কন্টিনিউ করব বিচাৰিছে। সেইটো কারণে এই স্কিমটো অনা হয়েছে। আর জেনারেট এইটোয়ে যে জেনারেট টাইমলি রেভিনিউজ ফর দ্য গভর্নমেন্ট, গভর্নমেন্টত যাতে যেটো টাইমলি যেটো রেভিনিউ আহে প্রতি বছরে, তো সেই রেভিনিউটো অহার কারণে এতিয়া কি হয় যদি মই ইনকাম ট্যাক্স দিব আছো, মোৰ যদি
বহুত বছৰ ধৰি পেণ্ডিং আছে অলৰেডি, সেইটো কোৰ্টত তাৰ মকৰ্দমা চলি আছে, সেই ক্ষেত্ৰত কি হয়, মই নেক্সট আকৌ মই যিখিনি থাকে মই পেণ্ডিং মই দিয়া নাই, ধৰক আজি মোৰ কেছ লাগিলে নেক্সট বাকী কেইবছৰৰ আহি থকা কেইবছৰৰ মোৰ কেছটো যিহেতু অলৰেডি কোৰ্টত চলি আছে, গতিকে কি হয় মোৰ পেণ্ডিং হৈ আছে নাই বস্তুটো, গভৰ্ণমেণ্টতো ৰেভিনিউটো নাই পোৱা, সেই ক্ষেত্ৰত কি হৈছে যে যিখিনি টেক্স পেয়াৰ্ছ আছে তেওঁলোকক কিবা এটা মানে ৰেহাই দি পেলাই যাতে তেওঁলোকে সেইটো কেছ তাতে সমাপ্ত কৰি পেলাই নেক্সট আপকামিং যিখিনি ইয়েৰ্ছ আছে সেইখিনি তেওঁলোকে ধুনীয়াকৈ যাতে টাইমলি যিটো টেক্স থাকে সেইখিনি দিব পাৰে গভৰ্ণমেণ্টক, যাতে গভৰ্ণমেণ্টৰ ৰেভিনিউটো কালেকশ্যন টাইমলি বেচিছত হয়। এইটোৱে ইয়াত কৈছে যে হেল্প টেক্স পেয়াৰ্ছ এণ্ড দেয়াৰ টেক্স ডিছপিউটছ উইথ দ্য ডিপাৰ্টমেণ্ট বাই পেয়িং ডিছপিউটেড টেক্স এণ্ড গেট ৱেইভাৰ ফ্ৰম পে'মেণ্ট অফ ইণ্টাৰেষ্ট এণ্ড পেনাল্টি। যিটো ইণ্টাৰেষ্ট আৰু পেনাল্টি দুয়োটাই কি কৰিব মানে তাত মাফি কৰিব পাৰে গভৰ্ণমেণ্টে, সেইকাৰণে কৈছে যে টাইমলি পে টাইমলি টেক্স দিয়ক আৰু এই ডিছপিউটবিলাক শেষ কৰি পেলাই ৰেভিনিউটো যিটো ডেইলি বেচিছত দিয়ক। অলছো গেট ইমিউনিটি ফ্ৰম প্ৰজিকিউশ্যন, মানে কি হয় ইমিউনিটি ফ্ৰম প্ৰজিকিউশ্যন মানে যিটো ফাৰ্ডাৰ যিটো আপোনাৰ কেছ চলিব আপোনাৰ ওপৰত বা আমাৰ ওপৰত যদি কেছ চলিব আমি যদি সেই টেক্স পে' নকৰোঁ, গতিকে সেই বস্তুটোৰ পৰা ৰিলিফ পাবৰ কাৰণে ইমিউনিটি পাবৰ কাৰণে গভৰ্ণমেণ্টে স্কীমটো আনিছে যাতে গোটেই ডিছপিউটখিনি শেষ কৰি পেলাই টেক্স ফ্লো যিটো টেক্স কালেকশ্যন যিটো ফ্লো সেইটো কণ্টিনিউ হয়। দ্য স্কীম এইমছ টু ৰিজল্ভ 483,000 ডাইৰেক্ট টেক্স ৰিলেটেড ডিছপিউটছ পেণ্ডিং ইন ভেৰিয়াছ এপিলেট ফৰামছ। বিভিন্ন কি হয় এপিলেট কোৰ্টত কি আছে যে আপোনাৰ 483,000 ডাইৰেক্ট টেক্স ৰিলেটেড কেছ অলৰেডি চলি আছে, আৰু এই যদি কেছখিনি এনেকুৱা এটা আপোনাৰ ৰেহাই দি পেলাই যদি শেষ কৰিব পাৰি এইটো গভৰ্ণমেণ্ট আৰু যিটো চিটিজেন গোট দুইটাৰ কাৰণে কি হয় বহুতখিনি উজু হৈ যায়। চ' ইয়াৰ লগত জড়িত এটা আপোনালোকলৈ কুৱেশ্যন এটা আগবঢ়াইছোঁ, সেয়া হ'ল উইচ অফ দ্য ফলোয়িং ইজ ডাইৰেক্ট টেক্স ইন ইণ্ডিয়া। তলত উল্লেখ কৰা ধৰক কোনকেইটা আমাৰ ভাৰতৰ ডাইৰেক্ট টেক্স বুলি কোৱা হয়, গুডছ এণ্ড ছাৰ্ভিচ টেক্স চৰ্টি জি এছ টি, তাৰপাছত এক্সাইজ ডিউটি, চেলছ টেক্স নে ইনকাম টেক্স। ইয়াৰে শুদ্ধ উত্তৰটো কি হয় আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত জনাওক। চ' আজিলে আসাম ট্ৰিবিউনখনৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইমানখিনি ইম্পৰ্টেণ্ট টপিকছ আছিলে, এতিয়া আহক আপোনালোকলৈ আমি শুদ্ধ উত্তৰখিনি আগবঢ়াইছোঁ। প্ৰথম কুৱেশ্যনটো আছিলে হুইচ ডে ইজ অবজাৰ্ভ এজ দ্য ইণ্ডিয়ান আৰ্মি ডে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 15 জানুৱাৰী। এতিয়া আমি আৰ্মি ডে বুলি কোৱাৰ লগে লগে আমি আৰ্মি ডেৰ কথা গম পালোঁ, 15 জানুৱাৰী অবজাৰ্ভ কৰে। এতিয়া নেভি ডে কিমান তাৰিখে অবজাৰ্ভ কৰে সেয়া আমি এবাৰ চাই লওঁ আহক। গতিকে নেভি ডে অবজাৰ্ভ কৰে আমাৰ ইণ্ডিয়াত কিমান তাৰিখে, য়েছ ৰিচেণ্টলি হৈ গ'ল, সেয়া হ'ল 4 ডিচেম্বৰ তাৰিখে আমাৰ নেভি ডে আমাৰ পালন কৰা হয়। নেক্সট আমি চাওঁ আহক যে ইণ্ডিয়ান এয়াৰফৰ্চ ডে, আমাৰ যি এয়াৰফৰ্চ আছে সেই এয়াৰফৰ্চৰো এটা ডে থাকে আৰু সেই ডেটো অবজাৰ্ভ কৰা হয় আমাৰ কিমান তাৰিখে, 8 অক্টোবৰ। এইকেইটা এক্সাম পইণ্ট অফ ভিউৰ পৰা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে একেবাৰে মনত ৰাখি লওক যে নেভি ডে 4 ডিচেম্বৰ, এয়াৰফৰ্চ ডে 8 অক্টোবৰ আৰু ইণ্ডিয়ান আৰ্মি ডে 15 জানুৱাৰী। নেক্সট ইম্পৰ্টেণ্ট আমাৰ কুৱেশ্যন আছিলে যে নেম দ্য অনলি ৱেটলেণ্ড অফ আসাম হুইচ হেজ বিন লিষ্টেড আণ্ডাৰ ৰামচৰ কনভেনশ্যন। অসমৰ কোনটো ৱেটলেণ্ড ৰামচৰ কনভেনশ্যনত ৰামচৰ ছাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে বা কোনটো লিষ্টেড আছে, সেয়া শুদ্ধ উত্তৰটো হ'ল য়েছ আপোনালোক সকলোৱে জানে, সেয়া হ'ল দীপৰ বিল, গুৱাহাটীৰ একদম গাতে লাগি আছে দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী। আৰু একেবাৰে শেষৰ প্ৰশ্নটো সেয়া আছিলে হুইচ অফ দ্য ফলোয়িং ইজ দ্য ডাইৰেক্ট টেক্স ইন ইণ্ডিয়া, ইণ্ডিয়াৰ কোনটো ডাইৰেক্ট টেক্স হয়, তলত উল্লেখ কৰা গুডছ এণ্ড ছাৰ্ভিচ টেক্স নহয়, এক্সাইজ ডিউটি নহয়, চেলছ টেক্স নহয়। চ' শুদ্ধ উত্তৰটো হৈছে ইনকাম টেক্স। চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক, লগতে আমাৰ যি ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰাম সেয়াও আপোনালোকে লাইক কৰক। ধন্যবাদ।